হয় এনিভাৰ টুৱেণ্টি ফ'ৰ চাই থাকিব গোলাঘাটৰ প্ৰান্তে প্ৰান্তে মই গোলাঘাট পুৰণা আমলাপটিত অমল চন্দ্ৰ বাসগৃহত আহি উপস্থিত হৈছোঁ এইবাৰ বিশিষ্ট লেখক বুদ্ধিজীৱী সাহিত্যিক সাংবাদিক জ্যেষ্ঠ গোলাঘাটৰ তেখেতে বিস্ফোৰক অভিযোগ গোলাঘাটৰ ডিপটি ৰেঞ্জাৰ ৰাজীৱ কুমাৰ কাকতিৰ বিৰুদ্ধে কি হৈছিলে ৰক্ষা কৰাৰ দায়িত্ব হৈছে বন বিভাগৰ কিয় বন বিভাগে গাফিলতি কৰিছে এনি ভাৰ্ট টুৱেণ্টি ফ'ৰে এই প্ৰতিবেদন লৈ আহিছো মই আমাৰ সৈতে আছে আপোনাক ধন্যবাদ জনাইছো গোটেই ঘটনাটো আচলতে কি হৈছিলে ধন্যবাদ মানে সেইদিনা গধূলি এ আমাৰ ঘৰ ভিতৰত এটা সাপ সোমালে মোৰ ল'ৰাটোৱে ক'লে সৰু ল'ৰাটোৱে যে দেউতা ঘৰৰ ভিতৰত এটা সাপ সোমাইছে মই দেখিলোঁ যে চুকতে এটা সাপ সোমাইছে চৌকেষ্টৰ ওচৰত তেতিয়া মই লগে লগে ফৰেষ্টৰ বন বিভাগ গোলাঘাট ফৰেষ্টৰ এজন সাপ ধৰা ব্যক্তি আছিল তেওঁ আই হোম শ্যাম তেখেতলৈ ফোন কৰিলোঁ তেখেতে ক'লে যে মই সাপটো আপোনাৰ উদ্ধাৰ কৰি যাব পাৰিম কিন্তু মোক অফিচাৰ অৰ্ডাৰ দিব লাগিব এতিয়া কি সাপটো আমি নাজানো ভিতৰত সোমাই আছে আমাৰ সোৱাদ লাগিছে ঘৰত কণ কণ ল'ৰা ছোৱালী আছে ভয় লাগিছে মই তেখেতক ক'লোঁ যে কোন অফিচাৰ অৰ্ডাৰ দিব লাগিব তেখেতে ক'লে মই ৰেঞ্জাৰ ছাই অৰ্ডাৰ দিব লাগিব ৰেঞ্জাৰ ছাইৰটো মোৰ নম্বৰ নাই তেওঁ তেতিয়া গোলাঘাট ৰেঞ্জাৰ ডেপুটি ৰেঞ্জাৰ ৰাজীৱ ৰাজীৱ কুমাৰ কাকতিক ফোন নম্বৰ দিলে আৰু মই লগে লগে ৰাজীৱ কুমাৰ কাকতিক গোটেই ঘটনাটো ক'লোঁ যে মোৰ ঘৰত এটা সাপ সোমাইছে আপুনি উদ্ধাৰ কৰিবলগীয়া এতিয়া ৰাজীৱ কুমাৰ কাকতিয়ে মোক জ্বলিপুকি আহিলে মোক ওলোটাই ধমক দিলে যে আপুনি কোন মোলৈ ফোন কৰিছে মই সাপ ধৰোঁ নেকি আপোনাৰ ঘৰত হাঁহ সোমাইছে মোলৈ কিয় ফোন কৰিছে মোৰ ফোন নম্বৰ আপোনাক কোনে দিলে এতিয়া মই ক'লো যে আপোনালোকৰ অফিচৰ মানুহে মোক ফোন নম্বৰ দিছে চাম শ্যাম উপাধি এজন আই হোম শ্যামে ফোন মোৰ নম্বৰ দিছে যে আপুনি অৰ্ডাৰ দিলেহে তেওঁ আহিব পাৰিব তেতিয়া ক'লে আপুনি আই হোম শ্যামক ফোন কৰক আই হোম শ্যামে হাত ধৰিব মই হাত নধৰি মোলৈ ফোন নকৰিব আপুনি মোক কিয় ফোন কৰিছে বুলি ওলোটাই মোক ধমক দিলে এতিয়া কথা হ'ল আমাৰ নিচিনা এজন মানুহকে যেতিয়া এজন ডেপুটি ৰেঞ্জাৰে ফোন ফোনতে এনেকৈ ধমক দি দিছে আমাৰ ঘৰত এটা সাপ সমস্যা আমাৰ ঘৰত কণ কণ ল'ৰা ছোৱালী আছে সৰু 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 ল'ৰা ছোৱালী আছে আমি আতংকময় এটা সৃষ্টি ঘৰখনৰ পৰিৱেশ হৈছে হাপটো আমি মাৰি পেলাব সেইটো ডাঙৰ কথা নহয় কিন্তু আমি হাপ নামাৰো কিয় মাৰিম হাপটো উদ্ধাৰ কৰিব লাগিব অ আমিতো হাপটো উদ্ধাৰ কৰিব নোৱাৰোঁ যি হাপেই নহওক লাগিলে হাপটো উদ্ধাৰ কৰিবৰ কাৰণে ফৰেষ্টক খবৰ দিছোঁ তেওঁ ওলটাই আমাক ধমক দিছে হাপ ধৰিব নোৱাৰোঁ পিছত মই মৰঙি এজন ব্যক্তিলৈ ফোন কৰি হাপটো উদ্ধাৰ কৰালোঁ এতিয়া চাওক আমাৰ নিচিনা মানুহকে তেওঁ এনেকৈ ধমক দিছে বন্যপ্ৰাণী সুৰক্ষাৰ ক্ষেত্ৰত বিফল হৈছে তেওঁলোকে হাপ ধৰিবলৈ নালাগে মানে গোলাঘাটৰ ফৰেষ্টেনো সাপ নধৰে ওলটাই আমাক ধমক দিছে সৰ্বসাধাৰণ মানুহৰ যদি কেনেকুৱা সাপ সোমায় বা কিবা জীৱ জন্তু আহি বাঘ বাঘে আহি পেলাই যদি কিবা জীৱ জন্তু আক্ৰমণ কৰে তেতিয়া ফৰেষ্টে তেওঁলোকক কি কয় আমাৰ নিচিনা মানুহকে ওলটাই এনেকে ধমক দিছে এইটো অতি গৰিহণাযোগ্য কাম ফৰেষ্টৰ যিজন ডেপুটি ৰেঞ্জাৰ ৰাজীৱ কুমাৰ কাকতি তেওঁ অতি গৰিহণাযোগ্য কথা কৈছে গৰিহণাযোগ্য কাম কৈছে তেওঁ সাপটো উদ্ধাৰ কৰাৰ দায়িত্ব তেওঁ বন্যপ্ৰাণী ৰক্ষাৰ দায়িত্ব তেওঁ এতিয়া তেওঁ আচলতে এইবিলাক সাপ বন্যপ্ৰাণী জীৱ জন্তু উদ্ধাৰ দায়িত্বত নাই তেওঁ এই শিল বালি চোৰাং কাৰাৰ লগতে তেওঁ সম্ভৱ জড়িত আছে সেইকাৰণে তেওঁ শিল বালি চোৰাং কাবা বেপাৰীৰ লগতে জড়িত সেইবিলাকে ধৰিব তেওঁ এই সাপ উদ্ধাৰ কৰা বা বন্য জীৱ জন্তু উদ্ধাৰ কৰা বা বাগোলা উদ্ধাৰ কৰা আহ বন্যপ্ৰাণী সুৰক্ষাৰ ক্ষেত্ৰত তেওঁ এইবিলাক চাগে নাই সম্ভৱ মই অনুমান কৰিছো গতিকে তেওঁ অতি গৰিহণাযোগ্য কথা এইটো গৰিণাযোগ্য কাম আমাৰ নিচিনা মানুহকে তেওঁ এনেকুৱাকে ধমক দিছে সৰ্বাধাৰণ মানুহক তেওঁ কি কৰিব ইয়াৰ ইয়াৰ পিছত ভাবে ভৱিষ্যতলৈ কৰিব নালাগে কৰি দিছো ভৱিষ্যতলৈ যাতে অইন ব্য়ক্তিকো ধমক নিদিয়ে কোনোবাই যদি ফোন কৰে মোৰ ঘৰত সাপ ওলাইছে বা আমাৰ বাঘে ছাগলী ধৰিছে গৰু ধৰিছে বুলি ফোন কৰে তেওঁ যাতে ধমক নিদিয়ে যাতে ধমক নিদিব কাৰণে তেওঁক মই সতৰ্ক হৈছো আচলতে হয় নিশ্চিতভাৱে কব লাগিব ইয়াৰ আছিলে লেখক বুদ্ধিজীৱী জ্যেষ্ঠ সাংবাদিক অমল কোঁৱৰে নিশ্চিতভাৱে কৈছে মই এনি ভাৰত টুৱেণ্টি ফ'ৰক জনাই আছোঁ তেখেত বন্যপ্ৰাণী ৰক্ষা কৰাত বিফল হৈছে তেখেত বালি আৰু যি শিল সেইবিলাকৰ চিণ্ডিকেটৰ লগত জড়িত বুলি আমি কোৱা নাই গোলাঘাটৰ সচেতন মহলে কৈছে চাই থাকিব পৰৱৰ্তী এনি ভাৰত টুৱেণ্টি ফ'ৰে ৰাজীৱ কাকতিৰ এ টু জেড গোলাঘাটৰ বিভিন্ন প্ৰান্তত কি ঘটিছিল ৰাজীৱ কাকতি কেনেধৰণে সেই অঞ্চললৈ গৈ বালি খনন কৰিছিল বা অবৈধ বালিৰ লগত কেনেকৈ আকাৰে লৈ আহিম মই গোলাঘাটৰ পৰা মোৰ সহযোগী আশিকোৰৰ সৈতে মই কনক দাস ৰব আপুনি যে এটা অপৰাধ কৰিবলৈ গৈ আছে আপুনি জানেনে এই নাবালিকাগৰাকীক এতিয়াই বিয়াত বহোৱাটো যে এটা অপৰাধ আপুনি জানেনে অপৰাধ কেনেকৈ মোৰ ছোৱালী মোৰ কথা তুমি যিয়েই নোকোৱা ভূঞা ওঠৰ বছৰৰ তলৰ যিকোনো কন্যা এক দণ্ডনীয় অপৰাধ বিয়া দিয়াজন যিমান দায়ী বিয়া পতাজনো সমানে দায়ী এতিয়া পঢ়া শুনা কৰাৰ খেলা ধূলা কৰাৰ পঢ়িবলৈ দিয়ক আৰু চাব এদিন আপুনি তাইক লৈ গৌৰৱ অনুভৱ কৰিব পাৰিব এতিয়াই তাইক সংসাৰৰ বুজা দি তাইৰ ভৱিষ্যত জীৱনটো অন্ধকাৰ কৰাৰ অধিকাৰ তোমাৰ জানো আছে মোৰ ভুল হৈ গল মাজনী মোক ক্ষমা কৰিবা শিক্ষা লৰা ছোৱালী উভয়েৰে প্ৰাপ্য আৰু অধিকাৰ আপোনাৰ কন্যা সন্তানক তাই এই প্ৰাপ্যৰ পৰা বঞ্চিত নকৰাব বাল্যবিবাহ ভাৰতীয় আইনৰ দ্বাৰা বিহিত এক দণ্ডনীয় অপৰাধ এনে অপৰাধ কৰি আপোনাৰ কন্যা সন্তানৰ ভৱিষ্যত অন্ধকাৰৰ মাজলৈ ঠেলি নিদিব